আই আহোম যুব পৰিষদে আহোমলেণ্ড বিচাৰিছে, কিন্তু অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী যোগেন মোহনে কৈছে আহোমলেণ্ড নহয়, জনজাতিকৰণহে লাগে। জনজাতিকৰণেহে প্ৰকৃততে আমাৰ সমাজক আগুৱাই নিব পাৰিব, কিন্তু আহোমলেণ্ডে আমাক বিভাজিত কৰিব। নাই, এইটো তেওঁলোকক এইটো সৰ্বসন্মত সিদ্ধান্ত নহয়। এতিয়া অসমত এতিয়াও বহুখিনি আহোমৰ জাতীয় সংগঠন আছে, আৰু তেওঁলোকৰ এইবিলাক আলোচনা সিদ্ধান্ত জাতীয় পৰিষদ আছে, বা এইবিলাকে আলোচনা কৰিব। কোনোবা এটা সংগঠন ব্যক্তিয়ে বিচাৰিলে এইটো প্ৰাসংগিক নহ'ব। গতিকেলৈ এইবিলাক কথা অলপ আলোচনা আৰু ইয়াত বহুল সিদ্ধান্ত কৰাৰ কিছু সময় লাগিব। এইবিলাক এতিয়া সেইবিলাক কথা নহয়। এয়া হৈছে কেবিনেট মন্ত্ৰী যোগেন মোহনৰ বক্তব্য। আহোমলেণ্ড নহয়, জনজাতিকৰণ দিয়ক। চাওলুং চুকাফাৰ আদৰ্শৰে উদ্বুদ্ধ হওক। কোনোবা এটা সংগঠনে বিচাৰিলেই আহোমলেণ্ড কেতিয়াও দিব নোৱাৰে। আমাৰ ইয়াত কেৱল সংগঠনে বিচাৰি থাকে আৰু সংগঠনৰ দাবীবোৰ পূৰণ কৰি থকাটোৱে কাম নহয়। সংগঠনৰ দাবী তেনেকুৱা হোৱা উচিত যিটোৱে আমাৰ গোটেই সমাজখনক আগুৱাই নিব পাৰে, আমাৰ মাজত বিভাজন সৃষ্টি নকৰে। টাই আহোম যুৱ পৰিষদে আহোমলেণ্ডৰ দাবী কৰাটো দুৰ্ভাগ্যজনক হিচাপে বিবেচিত কৰিছে কেবিনেট মন্ত্ৰী যোগেন মোহনে। এতিয়া কথা হ'ল যে স্বৰ্গদেউ চাওলুং চুকাফা আদৰ্শহে আমি সমাজ গঢ়ি পাৰিম। ইয়াতে যেনেকৈ কিছু ব্যক্তিয়ে চিন্তা কৰিছে, সেই চিন্তাবিলাক বিজ্ঞানসন্মত হ'ব লাগিব। বিজ্ঞানসন্মত আৰু সৰ্বসন্মত দুটা যদি নহয়, এনেকুৱা চিন্তাধাৰাই জাতিটোক আকৌ বিভ্ৰান্তি কৰি পেলাব। গতিকে আমি ভাবোঁ যে এইবিলাক বহুল এখন সমাজ প্লেটফৰ্ম লাগিব। এই আমি কেনেকৈ জাতিটো সুৰক্ষিত হ'ব, আমি চৰকাৰেও এইবাৰ বহুখিনি টাই আহোমৰ কাৰণে কাম কৰি আছে। যিখিনি আজি চুকাফাই হওক, আলাবৰী হওক, বা এতিয়া এনেকুৱা ধৰণৰ বহুত নকৰা কাম, শ শ কোটি টকা ৰংঘৰ পুনৰ নিৰ্মাণেই হওক, এতিয়া আমাৰ এতিয়া চৰাইদেউ মৈদামথলী বিশ্ব ঐতিহ্য হ'বলৈ দেশৰ প্ৰধানমন্ত্ৰী আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰাণ চেষ্টাৰ ফলত আজি লাষ্ট পইচা ডিক্লেৰেশ্যনৰ মুহূৰ্ত পাইছেহি। আৰু এনেকুৱাবিলাক মুহূৰ্তত আমি এনেকুৱা বিভ্ৰান্তিৰ কথা আমি যদি সৃষ্টি কৰোঁ, তেতিয়াহ'লে আমাৰ এইবিলাক ক্ষেত্ৰতো আমাৰ আউল লাগি যাব পাৰে। এতিয়া লক্ষণীয় হ'ব পৰৱৰ্তী সময়ত এই বিষয়টোক লৈ টাই আহোম যুৱ পৰিষদ আৰু যোগেন মোহনৰ কথাৰ কটাকটি কি পৰ্যায়ত হয়। টাই আহোম যুৱ পৰিষদে আহোমলেণ্ড বিচাৰিছে, কিন্তু অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী যোগেন মোহনে কৈছে আহোমলেণ্ড নহয়, জনজাতিকৰণহে লাগে। জনজাতিকৰণেহে প্ৰকৃততে আমাৰ সমাজক আগুৱাই নিব পাৰিব, কিন্তু আহোমলেণ্ডে আমাক বিভাজিত কৰিব। নাই, এইটো তেওঁলোকক এইটো সৰ্বসন্মত সিদ্ধান্ত নহয়। এতিয়া অসমত এতিয়াও বহুখিনি আহোমৰ জাতীয় সংগঠন আছে, আৰু তেওঁলোকৰ এইবিলাক আলোচনা সিদ্ধান্ত জাতীয় পৰিষদ আছে, বা এইবিলাকে আলোচনা কৰিব। কোনোবা এটা সংগঠন ব্যক্তিয়ে বিচাৰিলে এইটো প্ৰাসংগিক নহ'ব। গতিকেলৈ এইবিলাক কথা অলপ আলোচনা আৰু ইয়াত বহুল সিদ্ধান্ত কৰাৰ কিছু সময় লাগিব। এইবিলাক এতিয়া সেইবিলাক কথা নহয়। এয়া হৈছে কেবিনেট মন্ত্ৰী যোগেন মোহনৰ বক্তব্য। আহোমলেণ্ড নহয়, জনজাতিকৰণ দিয়ক। চাওলুং চুকাফাৰ আদৰ্শৰে উদ্বুদ্ধ হওক। কোনোবা এটা সংগঠনে বিচাৰিলেই আহোমলেণ্ড কেতিয়াও দিব নোৱাৰে। আমাৰ ইয়াত কেৱল সংগঠনে বিচাৰি থাকে আৰু সংগঠনৰ দাবীবোৰ পূৰণ কৰি থকাটোৱে কাম নহয়। সংগঠনৰ দাবী তেনেকুৱা হোৱা উচিত যিটোৱে আমাৰ গোটেই সমাজখনক আগুৱাই নিব পাৰে, আমাৰ মাজত বিভাজন সৃষ্টি নকৰে। টাই আহোম যুৱ পৰিষদে আহোমলেণ্ডৰ দাবী কৰাটো দুৰ্ভাগ্যজনক হিচাপে বিবেচিত কৰিছে কেবিনেট মন্ত্ৰী যোগেন মোহনে। এতিয়া কথা হ'ল যে স্বৰ্গদেউ চাওলুং চুকাফা আদৰ্শহে আমি সমাজ গঢ়ি পাৰিম। ইয়াতে যেনেকৈ কিছু ব্যক্তিয়ে চিন্তা কৰিছে, সেই চিন্তাবিলাক বিজ্ঞানসন্মত হ'ব লাগিব। বিজ্ঞানসন্মত আৰু সৰ্বসন্মত দুটা যদি নহয়, এনেকুৱা চিন্তাধাৰাই জাতিটোক আকৌ বিভ্ৰান্তি কৰি পেলাব। গতিকে আমি ভাবোঁ যে এইবিলাক বহুল এখন সমাজ প্লেটফৰ্ম লাগিব। এই আমি কেনেকৈ জাতিটো সুৰক্ষিত হ'ব, আমি চৰকাৰেও এইবাৰ বহুখিনি টাই আহোমৰ কাৰণে কাম কৰি আছে। যিখিনি আজি চুকাফাই হওক, আলাবৰীয়ে হওক, বা এতিয়া এনেকুৱা ধৰণৰ বহুত নকৰা কাম, শ শ কোটি টকা ৰংঘৰ পুনৰ নিৰ্মাণেই হওক, এতিয়া আমাৰ এতিয়া চৰাইদেউ মৈদামথলী বিশ্ব ঐতিহ্য হ'বলৈ দেশৰ প্ৰধানমন্ত্ৰী আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰাণ চেষ্টাৰ ফলত আজি লাষ্ট পইচা ডিক্লেৰেশ্যনৰ মুহূৰ্ত পাইছেহি।
আৰু এনেকুৱাবিলাক মুহূৰ্তত আমি এনেকুৱা বিভ্ৰান্তিৰ কথা আমি যদি সৃষ্টি কৰোঁ তেতিয়াহ'লে আমাৰ এইবিলাক ক্ষেত্ৰতো আমাৰ আউল লাগি যাব পাৰে। এতিয়া লক্ষণীয় হ'ব পৰৱৰ্তী সময়ত এই বিষয়টোক লৈ টাই আহোম যুৱ পৰিষদ আৰু যোগেন মোহনৰ কথাৰ কটাকটি কি পৰ্যায়ত হয়। অসম দিৱসেই হওক বা লাচিত দিৱসেই হওক বা যিখিনি আমি এই তাইৰ লগত জড়িত অনুষ্ঠান আয়োজন কৰা হয় এইখিনি এই বিষয়বিলাক চৰ্চা হ'ব লাগে গভীৰভাৱে।